আমাৰ ই আহিলে যে বহুত কেইদিন হ'ল ভিডিঅ'ত দেখুৱাই নাই তাক। এতিয়া মই তাক গাখীৰ চেনি ভাত সানি পেলাই দিছোঁ আৰু গাখীৰেদি সি ভাত খাই আছে এতিয়া। চাওকচোন ক'ত যে গুচি গৈছিল 2 ৰাতিৰ কাৰণে, বা আমাৰ যে কেনেকুৱা লাগিছিল মন চন, আৰু এতিয়া ভাল লাগে। এতিয়া সি যে খাই আছে ন, মই ৰখি থাকোঁ সি খাই থাকিলে, মানে চাই থাকোঁ। সি খোৱা শেষ হ'লেহে মানে মই ভাত খাওঁ, মানে ভাল লাগে সি খালে। আৰু যদি নাখায় দিনটো ভাত, মোৰ একদম মানে টেনশ্যন হৈ যায়, কিয় খোৱা নাই কিয় খোৱা নাই। দিয়া খোৱা মুনু, খোৱা মুনু, খোৱা। হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজি বিশেষ এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই না বহুত বেছি শ্বপিং কৰিছোঁ, নিজৰ কাৰণেও আৰু ঘৰৰ কাৰণেও। কাৰণ অফাৰ চলি আছে ন এতিয়া মেছোত, সেইটো কাৰণে। মেছো প্ৰমোশ্যন কৰা নাই, কিন্তু যিহেতু মই বস্তুখিনি ভাল পাইছোঁ, সেইকাৰণে আপোনালোকৰ সৈতেও ভিডিঅ'ৰ থ্ৰুৱেদি শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। গতিকে ফাৰ্ষ্ট মই ঘৰৰ কাৰণে কি লৈছোঁ তাৰ পৰা আৰম্ভ কৰোঁ। ফাৰ্ষ্ট দেখিছে নহয়, এইপাহ ফুল চাওকচোন। এই ফুলপাহ কেনেকুৱা লাগিছে জনাবচোন। মানে এইডাল যে হুকটো আছে, মানে এইটো ওলমাই ৰাখিব পাৰি আৰু য'তে হওক নিজৰ ইচ্ছামতে। মোৰ কিন্তু বহুত বেছি ভাল লাগিছে এইপাহ ফুল আৰু এইপাহ ফুল। এই 2পাহ ফুল মিলাই লৈছে 150 টকা লৈছে। এই ফুলপাহ মই আমাৰ মানে ঘৰৰ চুকত ৰাখিবৰ কাৰণে ষ্টেণ্ড ফুলৰ টাইপৰ ষ্টেণ্ড ফুলে বিচাৰিছিলোঁ, কিন্তু ষ্টেণ্ড ফুলৰ বৰ্তমান মানে ভালো লগা নাই আৰু দামটোও বেছি পাইছোঁ সেই হিচাপত। সেইকাৰণে মানে এই দুটা ভাল লাগিলে, তো এই দুটাকে ল'লোঁ। তো 2টা মিলাই 150 টকা লৈছে। তো এইটো ইয়াতে এনেকৈ থ'ব পাৰি। তো এইটো মানে মই এইখিনিতে ৰাখিম চুকতে। তাৰপিছত এইটো আৰু ক'ৰবাত ওলমাই ৰাখিম, বৰ্তমান বাৰু এইখিনিতে থাকক, নৰখি এইখিনিতে। তো তলত ৰখে, এইখিনিতে থৈ দিওঁ আৰু অলপ সময়ৰ কাৰণে। তো এইখিনিতে থৈ দিছোঁ। তো ঘৰৰ কাৰণে এই ফুল দুপাহ লৈছোঁ, এটা চুকত ৰখাৰ কাৰণে, এইখিনি জেগা খালী হৈ থাকে যে সেইকাৰণে, আৰু এইটো মই ক'ৰবাত ওলমাই ৰখাৰ কাৰণে। তাৰপিছত আৰু নিজৰ কাৰণে কি লৈছোঁ সেইটো দেখাই দিওঁ দেই। ফাৰ্ষ্ট তো এইটো বক্স আহিছে মেছোৰ পৰা। তো ইয়াতে আছে, কি আছে মই খুলি দেখাই আছোঁ, ছানগ্লাছ। তো ছানগ্লাছ আহিছে দুযোৰ ছানগ্লাছ আহিছে। এযোৰ অলপ বেলেগ ষ্টাইল, এযোৰ ষ্টাইলটো বেলেগ, কেনেকুৱা লাগিছে জনাব। আৰু এযোৰ ষ্টাইলটো বেলেগ। মোৰ কিন্তু দুইযোৰ ভিতৰত এযোৰতকৈ এযোৰ বেছি ভাল লাগিছে। এযোৰ মানে অলপ মোৰ সৰু যেন হয়, সৰু বুলি নহয় মানে চকুত পূৰা টাইট খাই থাকে তেনেকুৱা। আৰু এযোৰ মানে কি বহুত ধুনীয়া হয় আৰু মানে এযোৰ মোৰ বহুত ধুনীয়া জোখৰ। আৰু মচাৰ কাৰণে এখন কাপোৰ দিছে দেই লগত, এখন চফ্ট কাপোৰ হয় চশমা মচাৰ কাৰণে। তো এইযোৰ কিন্তু মোৰ বহুত ধুনীয়া লাগিছে। তো এইযোৰ হৈছে এনেকুৱা, এইযোৰ মই বেছি কমফৰ্ট পাইছোঁ। তাৰপিছত আৰু নেক্সটযোৰ হৈছে এইযোৰ কোনযোৰ বেছি ভাল লাগিছে জনাবচোন দেই। তো এইযোৰ নেক্সটযোৰ হৈছে এইযোৰ। তো দুইযোৰ মিলাই লৈছে 180। যিহেতু মই গুগল পে' কৰিছোঁ সেইটো কাৰণে 180 লৈছে। 1 আৰু 2 মাৰ্চত অফাৰ চলি আছিলে, আকৌ 16 মাৰ্চলৈ অফাৰ আছে। তো আকৌ কিবা কিবি অৰ্ডাৰ দিম বুলি ভাবি আছোঁ। তো আৰু এয়া কাপোৰ আছে। ফাৰ্ষ্ট মই ছেটযোৰকে দেখাওঁ। মই কিন্তু বহুতকেইটা কুৰ্তা দিছোঁ দেই, মানে যিবোৰ মানে মেটাৰনিটি কুৰ্তি হয়, তো সেইবোৰ কুৰ্তি দিছোঁ। কাৰণ সেইবোৰ সুবিধাও হয় মোৰ কাৰণে, পিছলৈ কামত আহিব, সেইকাৰণে সেইবোৰ কুৰ্তি দিছোঁ। এইখিনিয়েদি চেন থকা তেনেকুৱা। তো 3টা তেনেকুৱা ছিংগল কুৰ্তি দিছোঁ, 3টা নহয় 4টা তেনেকুৱা ছিংগল কুৰ্তি দিছোঁ। সেইকেইটাও মই পিন্ধি দেখাই নাথাকোঁ, এপিনে বা এপিনে ফটোকেইখন লগাই দিম, চাব পাৰিব। খুব ধুনীয়া লাগে সেইকেইটাও। তাৰমানে সেইকেইটা কালিহে ডেলিভাৰ হ'ব, আহিয়ে পোৱা নাই, সেইটো কাৰণেহে মই নেদেখুৱাওঁ বুলি কৈছোঁ। আৰু এইযোৰ হৈছে ছেট দেই, এইযোৰ ছেট বহুত ভাল লাগিছে মোৰ। প্ৰিণ্টটো যে মোৰ ইমান ভাল লাগিছে, দেখিছেনে? ইয়াৰ প্ৰিণ্টটো ইমান ভাল লাগিছে, ফেব্ৰিকটো মানে বহুত ধুনীয়া ইয়াৰ। আৰু কাপোৰটো যে ইমান ধুনীয়া, গাত থকা যেনে নালাগে। মই পিন্ধি চাইছিলোঁ, কিন্তু এতিয়া আৰু পিন্ধি মেলি দেখাই নাথাকোঁ। আৰু ইয়াত যে পকেটো আছে পেণ্টটোত, এয়া পেণ্টটোত পকেট আছে। আৰু দুফালে এই দুডাল কি আছে নাজানো, হয়তো মানে লুজ হ'লে টাইট কৰিবৰ কাৰণে নেকি, এইফালে দুডাল ৰছী দি দিছে তেনেকুৱা টাইপৰ, মানে এনেকুৱা।
এইটো পেণ্টটো এইটো তো মই এম সাইজে দিছিলোঁ কিন্তু এম সাইজতো মোৰ কাৰণে ডাঙৰ হৈছে মানে আৰু এছ সাইজ হ'লেও মানে ফিটিং হ'ব এছ সাইজ দিলে কিন্তু কেতিয়াবা যদি শকত হৈ যাওঁ তেতিয়া যদি মানে লুজ কৰিব লাগে তেতিয়াতো নোৱাৰিম সেইকাৰণে মই এম সাইজে দিছোঁ এম সাইজ কিন্তু মোৰ গাত লুজ হয় তো অলপ লুজ হৈছে কাপোৰযোৰ থাকিব লাগিব আৰু এইটো হৈছে টপটো কাপোৰযোৰ পিনটো কিন্তু মোৰ বহুত বেছি ভাল লাগিছে তাৰপিছত আৰু ছিংগল কুৰ্তি দিছোঁ 4টা তো মই এইখিনিতে মই ফটোকেইখন লগাই দি আছোঁ কাৰণ সেইকেইটা কালিহে দিব বাকী এইখিনি বস্তু মানে আজি আহিছে গতিকে আজি ভিডিঅ'টো কৰি ৰাখিছোঁ আৰু বাকীকেইটা কালি দিব তো সেইকাৰণে ফটোকেইখনে লগাই দিম সেইকেইটাও বহুত ধুনীয়া হ'ব কাৰণ মই ৰিভিউ চাই দিছোঁ যে ৰিভিউবোৰ মানে বহুত ভাল আছে কমেণ্টবোৰ মানে বহুত ভাল আছে তো সেনেকৈ চাই পিনি দিছোঁ মানে আৰু এইযোৰ ছেটযোৰত লৈছে মানে হেৰি লৈছে 500 লৈছে 500 আছিলে কিন্তু যিহেতু মই গুগল পে' কৰিছোঁ তাৰ কাৰণে 480 মানে লৈছোঁ আৰু এইযোৰ ছেটযোৰ কিন্তু মোৰ বহুত ভাল লাগিছে কাপোৰটো বহুত ধুনীয়া ছফ্ট পিন্ধিলেও পিন্ধা যেন নালাগিব আৰু মানে ইয়াৰ যোনটো পিনটো মোৰ বহুত ভাল লাগিছে তাৰ বাহিৰে বাকী ছিংগল যোন 4টা কুৰ্তি দিছোঁ সেইকেইটাও মানে বহুত ধুনীয়া কাপোৰটো এটা হৈছে কটনৰ আৰু 3টা হৈছে লিয়ন কাপোৰৰ কিন্তু তাৰ ৰিভিউবোৰ বহুত ভাল আছে তো 3টা একেলগে কম্বো পেকত আছে সেই 3টা দাম হৈছে 700 কিবা 7 টকা নে কেনেকুৱা আছিলে যিহেতু মই গুগল পে' কৰিছোঁ সেইকাৰণে 620 টকাত লৈছোঁ 3টা চাব গ'লে এটাত 200 টকাকৈ পৰিল আৰু যোনটো কটনৰ হয় সেইটোত লৈছে হোৱাইট কালাৰ মই এইফালে ফটোখন লগাই দিছোঁ তো সেইটোত লৈছে 250 তো বহুত বেছি দামো নহয় আৰু মেটাৰনিটি মানে কি কুৰ্তিৰ কাৰণে ভাল লাগে আৰু ফ্ৰক ষ্টাইলৰ যিহেতু তো পিছলৈও কামত আহিব সেইটো কাৰণে আৰু এইখিনি চেইন থকা হয় তো বহুত ধুনীয়া কুৰ্তিকেইটা আৰু মানে কুৰ্তিকেইটা যে ইয়াত পকেটো আছে মানে মোবাইল ল'বলৈ বা পাৰ্চ সৰু সুৰা পইচা আছে কিবা কিবি ল'বলৈ সুবিধা হয় আৰু কুৰ্তিত যেতিয়া পকেট থাকে আৰু এই ছেটযোৰ লগত কুৰ্তিটোত নাই কিন্তু পেণ্টটোত আছে তো এইযোৰত লৈছে 480 টকা বাকী 3টা কম্বো পেকত যোন 3টা আছে এইখিনিতে মই ফটোখন লগাই দিছোঁ সেইকেইটাত লৈছে 620 অলপ বেছি আছিলে ডিছকাউণ্টটো লৈছে ন সেইকাৰণে আৰু এইফালে যোনটো বগা কুৰ্তি দেখিছে নহয় এইটোত লৈছে 250 তো সেয়াই সেইকেইটা অৰ্ডাৰ কৰিছিলোঁ ছিংগল কুৰ্তি 4টা আহিবলৈ বাকী আছে অহাকালি দিয়া ডেট আছে তো বাকী এইকেইটা আজি আহিছে গতিকে ভিডিঅ'টো আজিয়ে বনাই ৰাখিছোঁ তো সেই যিকেইটা অহা নাই সেইকাৰণে ফটো লগাই দিছোঁ তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল মই কি শ্বপিং কৰিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো কেনে পালে জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই লাভ ইউ অল